নমস্কাৰ বন্ধুসকল, মই জ্যোতিষ্মই স্বাগতম জনাইছো আমাৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ। যদি চেনেলটো প্ৰথমবাৰৰ বাবে আহিছে, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আপোনালোকে ছাবস্ক্ৰাইব কৰিলে আমি নতুন নতুন ভিডিঅ' বনাবলৈ উৎসাহ পাওঁ, অনুপ্ৰেৰণা পাওঁ। মোৰ ছাবস্ক্ৰাইবাৰ এজনে সেইদিনাখন মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাইছিলে যে PWDৰ কেতিয়া মানে চাকৰিখিনি হ'ব, নিযুক্তি হ'ব, তাৰ ওপৰত এটা ভিডিঅ' প্ৰস্তুত কৰিব লাগে। মোৰ লগৰ বন্ধু কেইজনমানে কৈ আছিলে আজি সেই বিষয়ে আলোচনা কৰা হৈছে যে PWDৰ আচলতে যোনখিনি নিযুক্তি, সেই নিযুক্তি প্ৰক্ৰিয়াটোনো কেতিয়ালৈ হ'ব। ইয়াত চাওক, PWDৰ কথা কওঁতে এটা কথা আহি যায় যে যোনটো LPUPৰ 668টা পোষ্ট আছিলে খালি, এই 668টাৰ ভিতৰতে কি হ'ল যে কিছুমান PWD নোহোৱা কেণ্ডিডেটে ভুৱা চাৰ্টিফিকেট অলপ উলিয়াই মানে গোটেই মানে যোনটো ব্যৱস্থা আছিলে সেই ব্যৱস্থাটোত বেমেজালে সৃষ্টি কৰি পেলালে। ইয়াৰ পৰিণতিস্বৰূপে কি হ'ল যে যোনখিনি অৰিজিনেল PWD কেণ্ডিডেট হয় মানে বিশেষভাৱে সক্ষম, সেই কেণ্ডিডেটখিনি কিন্তু হাৰাশাস্তিত ভুগিব লগা হৈছে। যোনটো কি বুলি কয় যোৱা 14 মে' তাৰিখে যিসকলক নিযুক্তি দিলে তেওঁলোকৰ লগতে কিন্তু সমসাময়িকভাৱে একেলগে নিযুক্তি দিব নোৱাৰিলে। পৰিণতিস্বৰূপে কি হৈছে, 8 জুন তাৰিখে হেৰি হৈছেহে, মানে কি বুলি ক'ম এতিয়া, তেওঁলোকৰ ভেৰিফিকেশ্যনৰ লাষ্ট ডেট পাৰ হৈ গৈছে, এতিয়া এসপ্তাহ গৈছে, কিন্তু এতিয়ালৈকেও কিন্তু তেওঁলোকৰ ফালৰ পৰা কোনো এটা পজিটিভ ৰিজাল্ট আহিবলৈ সক্ষম হোৱা নাই। কিন্তু চৰকাৰে উৎসাহ দিছে যে 30 জুনৰ ভিতৰত বা জুলাই প্ৰথম সপ্তাহৰ ভিতৰতে তেওঁলোকক অতি সোনকালে নিযুক্তি দিয়াৰ ব্যৱস্থা কৰিব। কিন্তু ইয়াতে কি হৈছে যে কিছুমান ভুৱা PWD ওলাই গৈছে। ইয়াৰ পৰিণতিটো কি হৈছে যে মানে প্ৰায় 668জনৰ ভিতৰত প্ৰায় 200মান ভুৱা কেণ্ডিডেট ওলাইছে, মানে 30%। সেইটোৰ ফলতে চৰকাৰে এতিয়ালৈকে মানে যিখিনিক নিযুক্তি দিব সেই নিযুক্তি প্ৰক্ৰিয়াটো মানে সুচলৰূপে চলাবৰ কাৰণে মানে কিছু কিছু ক্ষেত্ৰত ব্যৰ্থ হৈছে। কাৰণ তেওঁলোকৰ প্ৰক্ৰিয়াটো কেঞ্চেল কৰি দিয়া মাত্ৰক যদি 200জন কেঞ্চেল কৰে বা 100জনো যদি কেঞ্চেল কৰিবলগীয়া হয়, তেওঁ সলনি কিন্তু আৰু নতুন 100জনক নিযুক্তি কৰিবলগীয়া হ'ব। গতিকে কিছু কিছু ক্ষেত্ৰত ভালো হৈছে যে কাৰণ মানে ভুৱাখিনি ওলাই পৰিব আৰু কি হ'ব যে আৰু পুনৰ নতুন 100জনেই হওক 200জনেই হওক যেজনে হ'লক সেইজনে নতুন নিযুক্তি লাভ কৰিব। কিন্তু ইয়াৰ পৰিণতি কি হৈছে যে যোনখিনি অৰিজিনেল PWD কেণ্ডিডেট, মানে কি হৈছে যে যোনখিনি বিশেষভাৱে সক্ষম ব্যক্তি প্ৰশিক্ষাৰ্থী, তেওঁলোকে কি হৈছে যে কিন্তু ভোগ কৰিবলগীয়া হৈছে। কাৰণ 14 মে' তাৰিখে তেওঁলোকে নিযুক্তি পাব লাগিছিলে, এতিয়া জুন আহিলে হয় নাই, পাছত গৈ মেলি যদি জুলাইলৈও নহয়গৈ কেনেকুৱা এটা সমস্যা হ'ব। গতিকে আমি এইটোকে অনুৰোধ জনাম যে চৰকাৰৰ ওচৰত যাতে এই PWD কেণ্ডিডেটৰ সমস্যাখিনি অতি সোনকালে সমাধান কৰে আৰু আমি যিমান দূৰ জানিবলৈ পাইছোঁ খুব সম্ভৱ জুন মাহৰ শেষৰ ভিতৰত বা জুলাই মাহৰ প্ৰথমৰ ভিতৰতে তেওঁলোকক নিযুক্তি দিবলৈ চৰকাৰে চেষ্টা কৰিব আৰু অতি সোনকালে যাতে নিযুক্তি হয়। আজি ভিডিঅ'টোত ইমানকৈ ক'লোঁ। ধন্যবাদ। জয় অসম।